নলবাৰী দীঘেলি ব্লক চাৰিআলি চকত ছাগলী মাংসৰ দোকানত গোপনে গৰু মাংস বিক্ৰী কৰাক লৈ উত্তপ্ত পৰিস্থিতি। ৰাইজে ভাঙিলে মাংসৰ দোকান। উল্লেখ্য যে নলবাৰী ব্লক চাৰিআলি চকৰ স্থায়ীভাৱে ছাগলী আৰু ব্ৰইলাৰ মাংসৰ দোকান দি অহা কুদ্দুছ আলী আৰু বুবুল আলীয়ে মঙলবাৰে ঈদৰ দিনটোত সন্ধিয়া গোপনে গো মাংস বিক্ৰী কৰা বুলি সন্দেহ হোৱাত দুই এজন যুৱকে প্ৰকৃত কথাটোৰ বুজ ল'বলৈ যাওঁতে ল'ৰাকেইজনক ভয় ভাবুকি প্ৰদান কৰি দোকান বন্ধ কৰি ঘৰলৈ গুচি যায়। আজি পুৱা সমগ্ৰ ঘটনা সম্পৰ্কে সোধপোছ কৰাত বিতৰ্কিত দুয়োগৰাকী দোকানে এই কাৰ্যটোৰ বাবে ৰাইজৰ আগত ক্ষমা বিচাৰে আৰু ভুল হোৱা বুলি স্বীকাৰ কৰে, যিটো সময়ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গো মাংস বিক্ৰী কৰা বিষয়টোৰ ওপৰত সাৱলীল পদক্ষেপ লৈ বিগত সময়ত ভিন্ন নিৰ্দেশনা দি অহা পৰিলক্ষিত হৈছে। তেনে সময়তে এই হিন্দু প্ৰধান জনবসতিৰ মাজত হোৱা এই সমগ্ৰ ঘটনাটোক তীব্ৰ গৰিহণা আৰু সকিয়নি দিছে অঞ্চলটোৰ স্থানীয় ৰাইজৰ লগতে নলবাৰী জিলা বিশ্ব হিন্দু পৰিষদ বজৰং দলে। কথাটো হৈছে কি, আমাৰ যিটো বালিলেচা মন্দিৰ আছে ন, বালিলেচা মন্দিৰৰ পৰা 700 মিটাৰ দূৰতে এইখন দীঘেলি গাঁৱত এখন হিন্দু পৰিয়াল, গোটেই হিন্দু গাঁও সমাজখন, গোটেই হিন্দু সমাজ, তাৰে মাজত এজন মুছলমান সমাজৰ এজন ব্যক্তিয়ে আহি কিনে ইয়াত মাংস সাধাৰণতে আমি গম পোৱা মতে মাংস বিচাৰি ছাগলী মাংস বিক্ৰী কৰে আৰু কি লোকেল মুৰ্গী কিবা কানি বিক্ৰী কৰে। কিন্তু কালি যিহেতু ঈদৰ এটা উৎসৱ আছিল, সেই ঈদৰ উৎসৱৰ লগে লগে তেখেতে কি কৰিছে, সি আচলতে আমি তাক একদম পুৰা বংগমূলীয়া মুছলমানৰ ব্যক্তি বুলিও ক'ব লাগিব। সেই বংগমূলীয়া মুছলমানৰ ব্যক্তিয়ে সি, কাৰণ কি তাৰ পৰিচয় নাই, যদি পৰিচয় থাকিলে এই সমাজখনক ই বিক্ৰী নকৰিলে হয়। এইখন হিন্দুস্থল, গোটেইখিনি হিন্দু সমাজ আছে, সেই হিন্দু সমাজৰ মাজত এইজনে কালি গৰু মাংস বিক্ৰী কৰি মুছলমান সমাজৰ মাজত বিলাই ফুৰিছে। আমি যিটো কথা গম পাইছোঁ সেইটো চিৰসত্য কথা, এই সত্য কথাটো কোনো লুকুৱাব নিবিচাৰে। আৰু এটা ইয়াতে অভিযোগ উঠিছে যে ইয়াৰ যিখিনি হিন্দু মানুহ আছে তেওঁলোককো পথাৰ মাংসৰ লগত ব্ৰইলাৰৰ মাংসৰ লগত মিক্স কৰি দিয়া বুলি এটা অভিযোগ আহিছে। কথাটো হৈছে আমাৰ সমাজখনক সিহঁতে মুছলমান কৰণীয় কৰিবলৈ বিচাৰি আছে, গম পাইছে, যিটো কথা হৈছে লাভ জেহাদ, সেই লাভ জেহাদৰ লগত জড়িত আমাৰ হিন্দু সমাজখনক কেনেকুৱা কৰিব বিচাৰিছে। আমি সিহঁতক কিন্তু কৰিব যোৱা নাই, আমি সিহঁতক গাহৰি মাংস মিহলাই দিব বিচৰা নাই, কিন্তু সিহঁতৰ এইয়াই ইয়াৰ লগত নিশ্চয় লাভ জেহাদৰ কোনোবা এটা মৌলানা বদৰুদ্দিন আজমলৰ নিচিনা ব্যক্তিৰ ইয়াৰ ষড়যন্ত্ৰ বলি হৈছে। ই ধৰ্মান্তৰ কৰাৰ কাৰণে অভিযন্তি নেকি, ধৰ্মান্তৰ একদম পুৰা সম্পূৰ্ণ এইটো সত্য হৈ পৰিছে আজি, কাৰণ ধৰ্মান্তৰ কৰাৰ কাৰণেই এইটো প্ৰচেষ্টা হাতত লৈছে। কাৰণ এই প্ৰচেষ্টাটো লোৱাৰ মূল ভিত্তিতে কোনোবা এজন বংগমূলীয়া মুছলমান হওক, এই মুছলমান সমাজৰ এজন দুৰ্ধৰ্ষ কিবা এজন ব্যক্তি জড়িত থকা বুলি আমি সন্দেহ প্ৰকাশ কৰিছোঁ। শক্তিপীঠ বালিলেচাৰ কাষতে, হয় হয়, শক্তিপীঠ বালিলেচাৰ একদম 700 মিটাৰ দূৰতে, 700 মিটাৰ বুলি ক'লেতো আমাৰ একদম সাধাৰণ হয়, সেই সাধাৰণ সব হিন্দু সমাজ ইয়াত জড়িত হৈ আছে, তাৰ মাজত যদি মুছলমান এজনে বিক্ৰী কৰিছিলে ভাবিছিলোঁ আৰু সাধাৰণ মানুহ পৰিয়ালটো ভালকৈ চলিব, কিন্তু এই যিটো চক্ৰান্ত কৰিছে কালি সব হিন্দু পৰিয়ালে গো মাংস খাবলৈ পাইছে, সব হিন্দু সমাজে গো মাংস খাইছে কালি ইয়াৰ কাৰণে। নলবাৰীৰ পৰা শংকৰ ৰাখৰ ৰিপৰ্ট, নিউজ নেক্সট।